উত্তৰ পূবত প্ৰথমবাৰৰ বাবে গুৱাহাটীত অনুষ্ঠিত হ'ল এয়াৰ শ্ব' বায়ুসেনাৰ ৯৩ সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে মহানগৰীৰ লাচিত ঘাটত বায়ুসেনাৰ এয়াৰ শ্ব' মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰচেষ্টাত গুৱাহাটীৰ আকাশত উৰিল সুখয়, ৰাফেল, মিৰাজ, তেজছ। জেগুৱাৰ, MiG-29, গ্ল'ব মাষ্টাৰৰ লগতে ধ্ৰুৱ, Mi-17, সূৰ্য কিৰণ হেলিকপ্টাৰ আৰু যুদ্ধ বিমানৰ প্ৰদৰ্শন। বায়ুসেনাৰ প্ৰতিষ্ঠা দিৱস উপলক্ষে আয়োজিত বায়ুসেনাৰ এয়াৰ শ্ব'ত উপস্থিত থাকে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বায়ুসেনাৰ শীৰ্ষ বিষয়া। I am so happy that Air Force selected Guwahati for observing the annual celebration. And Guwahati has never seen this kind of spectacular presentation. I am grateful. So how it will motivate the people? I mean, it will motivate our youngsters to join in Air Force. প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং উপস্থিত থকাৰ কথা আছিল যদিও বিশেষ কাৰণবশতঃ উপস্থিত থাকিব নোৱাৰিলে এয়াৰ শ্ব'ত। গুৱাহাটীৰ আকাশত যুদ্ধ বিমানৰ দৃষ্টিনন্দন উৰণ চাবলৈ আহিল শ শ লোক। মহাবাহুৰ ওপৰত বায়ুসেনাৰ শৌৰ্য বীৰ্য দেখি অভিভূত উপস্থিত প্ৰতিগৰাকী লোক। পঁয়সত্তৰখনৰো অধিক যুদ্ধ বিমানে শৃংখলাবদ্ধভাৱে দেখুৱালে এয়াৰ শ্ব'। My heartiest congratulations to all Indian citizens and especially to all the air warriors on a very, very successful completion of the flying display on the eve of 93rd anniversary of the Indian Air Force. And we had chosen Northeast as the region because we have a very large representation of people from this region. And it's a gesture on part of Indian Air Force to connect with the people of Northeast. And for Northeast, Guwahati is the gateway. और इसीलिए हम सब ने मिलके ये जो निर्णय लिया कि गुवाहाटी में हमें वायुसेना का प्रदर्शन करना चाहिए और इससे हमारा कनेक्शन भी बनेगा ईस्ट के लिए। और हम चाहते हैं कि ज़्यादा से ज़्यादा बच्चे, लड़के लड़कियां, कॉलेज स्टूडेंट्स भारतीय वायुसेना में सम्मिलित हों और हमारी जो बहुत ही बढ़िया सर्विस है उसका भाग बने। বায়ুসেনাৰ বিমানৰ বিশেষ কলা কৌশল চাবলৈ লুইতৰ পাৰত সমবেত হ'ল অগণন লোক। এয়াৰ শ্ব'ৰ মাজতে আকাশৰ পৰা গুৱাহাটীবাসীক ধন্যবাদ জনালে পাইলটে। আকাশৰ পৰাই ক'লে নমস্কাৰ গুৱাহাটী। ওপৰৰ পৰা চাবলৈ আপোনালোকক বহুত ভাল লাগিছে। বিমানেৰে আকাশত অংকন কৰিলে প্ৰেমৰ প্ৰতীক চিহ্ন। এনেদৰে এক ঐতিহাসিক ক্ষণৰ সাক্ষী হৈ ৰ'ল উত্তৰ পূবৰ লগতে অসমবাসী। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।